সাহিত্য রত্ন বটালাভেরে নলবাৰীলৈ গৌৰৱ কঢ়িয়াই আনিলে নিবেদিতা ডিম্পলে। পশ্চিম নলবাৰীৰ এক চিৰ পৰিচিত নাম মঞ্চসূৰ্য ধৰণী বৰ্মন। সুৰদেৱী থিয়েটাৰ জন্ম দি সমগ্ৰ অসমতে চামতাক পৰিচয় কৰি দিয়া মঞ্চসূৰ্য ধৰণী বৰ্মনৰ বোৱাৰী নিবেদিতা ডিম্পলে এইবাৰ সাহিত্য ৰত্ন বটালাভেৰে পশ্চিম নলবাৰীলৈ সুনাম কঢ়িয়াই আনিছে। কেইবশতাধিক বিশিষ্ট ব্যক্তিৰ উপস্থিতিত তথ্য আৰু প্ৰযুক্তিবিদ্যা বিশ্ববিদ্যালয় মেঘালয়ত সাহিত্য ৰত্ন বঁটা গ্ৰহণ কৰা নিবেদিতা ডিম্পলে পূৰ্বে আৰোহণ আৰ্টিষ্ট গ্লিডৰ পৰা আৰোহণ কবি সাহিত্য বঁটাও লাভ কৰিছিল। এগৰাকী কবি, গল্পকাৰ, ঔপন্যাসিক, অভিনেত্ৰী নিবেদিতাৰ ইতিমধ্যে 5খন উপন্যাস আৰু কবিতা পুথি প্ৰকাশ হৈছে। বিপিন চাওডাঙৰ প্ৰায় 14-15টা গানৰ এলবামত অতি সুন্দৰ অভিনয় কৰি দৰ্শক শ্ৰোতাৰ হৃদয় জয় কৰিবলৈ সক্ষম হোৱা নিবেদিতা ডিম্পলৰ অভিনীত কেইবাটাও এলবাম ইউটিউবতো উপলব্ধ। আনহাতে নিবেদিতাৰ বহুকেইটা গল্প, কবিতা অসমৰ আগশাৰীৰ আলোচনী আৰু বাতৰি কাকতত প্ৰকাশ পাইছে। শেহতীয়াকৈ সাহিত্য ৰত্ন বঁটা লাভ কৰা নিবেদিতা ডিম্পলে মঞ্চসূৰ্য ধৰণী বৰ্মনৰ নিচিনাকৈ এদিন পশ্চিম নলবাৰীক সাংস্কৃতিক সাহিত্যৰ দিশত ৰাজ্যৰ ভিতৰতেই জাকত জিলিকা কৰি তুলিব বুলি ৰাইজে আশা কৰিছে। অলপতে মই যোৱা 10 ছেপ্টেম্বৰ মই সাহিত্য ৰত্ন বঁটা লৈছোঁ মেঘালয় UASTM বিশ্ববিদ্যালয়ৰ পৰা। এইটো মোক প্ৰদান কৰা আছে। লগতে মই 3খন গ্ৰন্থ উন্মোচন কৰিছোঁ। বিজয়স্পন্ন কাব্যগ্ৰন্থ মোৰ জীৱনৰ প্ৰথম কাব্যগ্ৰন্থ। তাৰপাছত বুঢ়াদিয়া নৈৰ বুকুত এজাক্তনৰ তীৰবিৰণী কাব্যগ্ৰন্থ। আৰু তাৰপাছত মোৰ তৃতীয় গ্ৰন্থ হৈছে উপন্যাস কৃষ্ণচূড়া ৰক্ত অভাৱত তোমাৰ ভিতৰত মোৰ উপন্যাস। এই 3খন মই উন্মোচন কৰিছোঁ। আৰু আছে বহুত লিখনি আছে, লাহে ধীৰে মই প্ৰকাশ কৰিম বুলি ভাবিছোঁ। ইয়াৰ মেলা কৰি আছোঁ মই। এইটো হাইস্কুলীয়া জীৱনৰ পৰাই লিখোঁ, কিন্তু তেতিয়া মই স্কোপ পোৱা নাছিলোঁ। অকল স্কুল কলেজৰ মেগাজিনতে লিখিছিলোঁ, এই বছৰত এটা কৰি আৰু তেনেকৈ মই স্কোপ পোৱা নাছিলোঁ। কিন্তু বৰ্তমান মই স্কোপ পাইছোঁ। অসমৰ গোটেই আগশাৰীৰ গোটেইকেইখন বাতৰি কাকত আলোচনীতে মই লিখনি হ'লে, যেনে ধৰক অসমীয়া প্ৰতিদিন, নিয়মীয়া বাৰ্তা, আমাৰ অসম, অসমীয়া খবৰ, তাৰপাছত দৈনিক অসম, অগ্ৰদূত, প্ৰায় গোটেইকেইখন আগশাৰী হেৰিত ওলাইছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।